নমস্কাৰ এই বহুতো দিব লৈছো আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 22 ফেব্ৰুৱাৰী আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিয়ক যেনে আহক দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ দিব লৈছো এই মুহূৰ্তত আজি পুৱাৰ প্ৰথমটো খবৰ মানকাছাৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে যুৱ কংগ্ৰেছে এজাহাৰ দাখিল কৰে সাংসদ ৰকিবুল হুছেইনক আক্ৰমণ কৰা ঘটনাক লৈ ৰাজ্যজুৰি কংগ্ৰেছৰ মাজত অব্যাহত আছে প্ৰতিক্ৰিয়া জিলা কংগ্ৰেছে মানকাছাৰত মুখ্যমন্ত্ৰী প্ৰতিমূৰ্তি দাহ কৰাৰ পাছত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে জিলা যুৱ কংগ্ৰেছে এজাহাৰ দাখিল কৰে যুৱ কংগ্ৰেছৰ দাবী গৃহমন্ত্ৰীৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জনপ্ৰতিনিধি ৰাজ্যক সুৰক্ষা প্ৰদানত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে সেয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰিব লাগে বুলি যুৱ কংগ্ৰেছে দাবী তুলিছে মুখ্যমন্ত্ৰী পদত্যাগ নকৰাকৈ যুৱ কংগ্ৰেছীসকলে প্ৰতিখন জিলা প্ৰতিটো ব্লক এলেকাত ধাৰাবাহিক আন্দোলন কৰিব বুলি হুংকাৰ প্ৰদান কৰে উল্লেখযোগ্য যে জিলা যুৱ কংগ্ৰেছৰ ফালৰ পৰা খাৰুৱা বান্ধা আৰক্ষী চকীত এজাহাৰ দাখিল কৰা হয় এই মুহূৰ্তত দিব বিচাৰিছো আজি পুৱাৰ 2 নম্বৰটো খবৰ সাংসদ ৰকিবুল হুছেইনক আক্ৰমণৰ অভিযোগত 10জন লোকক চিনাক্ত কৰি উলিয়াইছে আৰক্ষীয়ে সদনৰ মাজতে মন্ত্ৰী পীযুষ হাজৰিকাই জনালে এই কথা মন্ত্ৰীগৰাকীয়ে প্ৰদান কৰা তথ্যৰ ভিত্তিত আক্ৰমণকাৰীকেইজনে ক্ৰমে জামতুলাৰ হাৰুণ ফাকলিৰ হৰেছ তামুলীটোপৰ বছিৰ কাৱৈমাৰীৰ কাছেম আলী কাৱৈমাৰীৰ ৰছিদুল গুণাবাৰীৰ আয়ুব ৰেল ষ্টেচনৰ লুটকিয়ৰ ৰৌমাৰীৰ খালেক গড়েমাটি খোৱাৰ মজিবুৰ কুয়াজ গাঁৱৰ জাহাংগীৰ ইতিমধ্যে আক্ৰমণকাৰীক বিচাৰি আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে ইফালে নগাঁও সদৰ থানাত এজাহাৰ দাখিল কৰিছে সাংসদ ৰকিবুল হুছেইনে পুত্ৰ তানজিল হুছেইন আৰু কেইবাজনো দলীয় কৰ্মীৰ উপস্থিতিত 22 জনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে সাংসদগৰাকীয়ে উল্লেখযোগ্য যে বৃহস্পতিবাৰে নগাঁৱৰ ৰূপহীত আক্ৰমণৰ সন্মুখীন হৈছিল সাংসদগৰাকী ৰূপহীৰ গুণাবাৰীত এখন সভালৈ গৈ থকা পথতেই সাংসদ হুছেইনক ক্ৰিকেট বেটেৰে ৰাজপথত আক্ৰমণ কৰিছিল দুৰ্বৃত্তই এইবাৰ দিব লৈছো আজিৰ পুৱাৰ 3 নম্বৰটো খবৰ বিহাৰৰ আৰাত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা পুৱা মহাকুম্ভৰ পৰা উভতি অহা পথত ভোজপুৰ জিলাৰ জগদীশপুৰ অঞ্চলত এই ভয়াৱহ পথ দুৰ্ঘটনাটো সংঘটিত হয় ঘটনাত 6জন লোক নিহত হয় প্ৰাপ্ত তথ্য অনুসৰি মোহনীয়া আৰা 4 লেনৰ ডোলহিংগঞ্জ ইছাধিত ৰখাই থোৱা ট্ৰাকত প্ৰচণ্ড জোৰত খুন্দা মাৰে এখন দ্ৰুতবেগী বাহনে নিয়ন্ত্ৰণ হেৰুৱাৰ ফলত সংঘটিত হয় দুৰ্ঘটনাটো আৰু ইমানেই ভয়াৱহ আছিল যে বাহনখনৰ বনেট আৰু ইঞ্জিন সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হয় স্থানীয় ৰাজ্যৰ তৎপৰতাত ঘটনাস্থলীত আৰক্ষী দল উপস্থিত হয় আৰক্ষীৰ প্ৰাথমিক তদন্তত চালকজনৰ টোপনি অহা বুলি অনুমান কৰা হৈছে যাৰ বাবে তেওঁ পথৰ কাষত ৰখাই থোৱা ট্ৰাকত পোনে পোনে গৈ খুন্দা মাৰে দুৰ্ঘটনাটো সংঘটিত কৰিয়ে চালকজনে সেই স্থানৰ পৰা পলায়ন কৰে ইফালে নিহত লোককেইজন চাপ্ৰাৰ বাসিন্দা বুলি চিনাক্ত কৰা হৈছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে এবাৰ দিব লৈছো আজি পুৱাৰ 5 নম্বৰটো খবৰ দুপৰীয়া শিলচৰত দাউদাকৈ জ্বলি উঠিল এখন মাৰুতি 800 অল্টো বাহন শিলচৰ তাৰাপুৰ অভাৰব্ৰিজৰ ওপৰত বাহনখন জ্বলি উঠাত আতংকিত হৈ পৰে পথটোৰে চলাচল কৰা যান-বাহন আৰু পথযাত্ৰীসকল লেলিহান জুয়ে নিমিষতে বাহনখন আগুৰি পেলোৱাৰ ফলত পথটোৰে চলাচল কৰা যান-বাহনৰ চলাচল বন্ধ হৈ পৰে আৰু ইফালে খবৰ পাই ঘটনাস্থলীত উপস্থিত হয় অগ্নি নিৰ্বাপক বাহিনী তাৰাপুৰৰ পৰা অগ্নি নিৰ্বাপক বাহিনীৰ এখন বাহন উপস্থিত হৈ প্ৰায় আধা ঘণ্টা চেষ্টা চলাই বাহনখনৰ জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হয় শ্বৰ্ট চাৰ্কিটৰ ফলতে বাহনখনত জুই লগাই বুলি সন্দেহ কৰা হৈছে ইফালে শিলচৰৰ পৰা বদৰপুৰলৈ গৈ থকা অৱস্থাত হঠাতে বাহনখনৰ ষ্টাৰ্ট বন্ধ হৈ যোৱাত মেকানিক আনিবলৈ গৈছিল বাহনখনৰ গৰাকী বদৰপুৰ সন্তোষ কুমাৰ দাস মেকানিক লৈ অহাৰ পিছত দেখে যে ইতিমধ্যে বাহনখন জুই লাগি